ৱাহিদাজ ব্লগৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। আজি এটা নতুন ভিডিঅ' দিম কি জানেনে, এটা জৰুৰী কথা ক'ম আপোনালোকক, কিন্তু পাছলৈ ক'ম। এতিয়া এফালে যাব ওলাইছোঁ, ক'ত যাব ওলাইছোঁ, ঘৰৰ একেবাৰে কাষতে আমাৰ বেডমিণ্টন খেল এখন হৈ আছে, কালিও হৈ গ'ল, আজিও হৈছে, তাৰপাছত কালি নগ'লোঁ, আজি ৰৌনকে উৎপাত কৰি আছে, তালৈ যাব লাগে। আৰু বৌ দুগৰাকীয়ে ফোন কৰিছিলে, সিহঁতো যাব বোলে, ভাবিলোঁ ইমান ওচৰতে হৈ আছে, মাত বোলবোৰ শুনি আছে, যিহেতু ৰৌনক ল'ৰা মানুহ ন, সেইকাৰণে এইবোৰত চখ আছে, যাব বিচাৰিছে। সি পঢ়ি ল'লে, পঢ়ি আছিলে মাত্ৰ, এয়া কিতাপ আছে, তাৰপাছত এতিয়া বাথৰুম গৈছে, তাৰপৰা আহি পেলাই কিতাপ পানী সামৰি ওলাব, তাৰপাছত ময়ো ওলাওঁ। ওলাওঁ মানে কি আৰু, অকণমান পাতলাকৈ লিপষ্টিক লগাম, যিহেতু একো কৰিবলৈ নাই, যিহেতু ঠাণ্ডা দিন ন, কাণফুলি এযোৰ খালি পিন্ধি ল'ম, ঘৰৰ কাষতেহে আৰু, পটকৈ যাম। মানুহ দুনো হৈছে, বহুত হুলস্থুল হৈ আছে, চাবলৈ মন যায় ন কাষতে হ'লে, গতিকে এওঁ এতিয়া অফিচৰ পৰা আহিছেহে, ভাত খাই পেলাই এওঁৰ লগতে যাম, ওচৰতে হ'লেওতো অকলে যাব নোৱাৰি। বা কাপোৰযোৰ পিন্ধি লওঁ, তাৰপিছত ভাবিছোঁ আজি মানে মই এটা ৰেচিপি, মানে যোৱাকালিয়ে বনাইছিলোঁ মই এটা ৰেচিপি, কি ৰেচিপি আপোনালোকক দেখাইছোঁ। আৰু এইটো ৰেচিপি কথাই কৈছিলোঁ আপোনালোকক, এইখিনি হৈছে মাংস, মই মাংসখিনি ধুই ধাই ভালকৈ ৰেডি কৰি লৈছোঁ, যিহেতু আপোনালোকক বহুত দিনৰ পৰা কৈ আছিলোঁ মাংসৰ আচাৰৰ ৰেচিপিটো দিম। ৰৌনকে প্ৰায় খাই থাকিলে আপোনালোকৰ, যেতিয়া মই কওঁ ৰৌনকে মানে আচাৰ খাই ভাল পায়, মাংস আচাৰ, তেতিয়া বহুতেই খুজি আছিলে যে বা দিবচোন দিবচোন, সেইকাৰণে ভাবিলোঁ আজি দি দিওঁ। এইখিনি মোৰ আচাৰ ৰেডি হৈ গ'ল, আপোনালোকে ডেছক্ৰিপশ্যনত চেক কৰিব, মই এনেদৰে বতৰ ৰাখি থৈছোঁ বহুত দিনলৈকে খাব পাৰি, আপোনালোকেও খাই হয়তো ভাল পাব, বনাই চাব এবাৰমান। গতিকে আপোনালোকক ৰেচিপিটো মই দিলোঁ সেইটো চেনেলত, মই সেইটো চেনেলৰ কথা বাৰু মই আহি পেলাই কমহি আপোনালোকক, তেতিয়া সেইটো চেনেল বুলিয়ে কৈছোঁ, যিটো চেনেলত মই তলত ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম। যদি মোৰ কোনোবা এইটো চেনেলৰ ভিউৱাৰ ছাবস্ক্ৰাইবাৰ নাই চোৱা, তেনেহ'লে গৈ সেইটো চেনেলত চাব পাৰিব, গতিকে ডেছক্ৰিপশ্যন চেক কৰিব। কাৰণ বহুতেই মোক সুধি আছিলে যে বা মাংস আচাৰ দিয়ক, মাংস আচাৰ দিয়ক, গতিকে আপোনালোকৰ কাৰণে মই আকৌ নতুনকৈ ৰেচিপিটো বনাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, যিহেতু এইটো মোৰ ৰেচিপি চেনেল নহয়, সেইটো ৰেচিপি চেনেল, গতিকে সেইটো ৰেচিপি চেনেলত দিছোঁ, গতিকে ডেছক্ৰিপশ্যন চেক কৰিব, নহ'লে ওপৰত আই বটনত থাকিব। আৰু এটা কুৱেশ্যন, সেই ৰেচিপি চেনেলটোত বহুতে মোক সুধি আছে যে বা ৰেডমিট মানে কি, গতিকে মই আপোনালোকক খোলাকেই কওঁ, আৰু ৰেডমিটটো বহুতে জানেই ন ৰেডমিট মানে কি, তথাপিতো চাব আপোনালোকে, তাত বহুত কুৱেশ্যন আহিছে ৰেডমিট মানে কি, মই কৈ দিওঁ, ৰেডমিট মানে হৈছে ছাগলী মাংস, ম'হৰ মাংস, তাৰপাছত গাহৰি মাংস, গৰু মাংস, সেইবোৰক ৰেডমিট বুলি কয়। গতিকে যিকোনো ৰেডমিটেৰে আপোনালোকে এই আচাৰটো, যোনে যিটো খায় সেইটোৰে এই আচাৰটো আপোনালোকে তৈয়াৰ কৰিব পাৰে আৰু বহুত দিনলৈ সাঁচি ৰাখিব পাৰে, গতিকে বহুত টেষ্টি এটা আচাৰ হয়, বহুত দিনলৈ সাঁচি ৰাখি খাব পাৰি, গতিকে বনাব খাব, গতিকে ভিডিঅ'টো চাব আৰু আহি পেলাই মই আপোনালোকক মোৰ যিটো কথা আছে ক'ম, গতিকে তাত যদি পাৰোঁ অকণমানকৈ আপোনালোকক তাৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম। মোৰ ওলাই হৈ গ'ল, যিহেতু বাহিৰত বহুত ঠাণ্ডা, অকণমান ঠাণ্ডা নহয় বহুত ঠাণ্ডা, সেইকাৰণে ভালকৈ পেকিং কৰি লৈছোঁ, যিহেতু মই অকণ অকণ কাহো হৈ আছে ন, বেছি সময় নকৰোঁ, যাম আৰু ঘূৰি আহিম, কে ওলাই মেলি হৈ গ'ল, আজি এনেকৈ যাওঁ, এনেকৈ মোক হিজাব মৰা দেখা নাই নেকি ন আপোনালোকে, মাৰোঁ ঠাই ঠাণ্ডা দিনত মাৰোঁ আৰু, কিন্তু অভ্যাস নহয়, মই যে মাৰোৱে দেখিয়ে থাকে, কিন্তু ঠাণ্ডা দিনত বাহিৰলৈ গ'লে প্ৰায় এনেকেই যাওঁ, টান চান খুব ভাল লাগি থাকে আৰু, আচলতে সদায় মাৰিব লাগে, কিন্তু মই মৰা নেমাৰোঁ আৰু, মাৰিম ভৱিষ্যতলৈ ভাবি থৈছোঁ, এতিয়া যাওঁ নহ'লে দেৰি হৈ যাব। এইফালে ৰৌনক, ৰৌনকৰ ফাদাৰ দুজন ৰেডি, ৰেডিনে ৰৌনক, তাৰপাছতে আমি গৈ পেলাই এয়া খেলৰ জেগা পালোঁগৈ, কাৰণ একেবাৰে ওচৰতে হয়, কোনো বাইক লৈ গাড়ী লৈ যাব লগা জেগা নহয়, ঘৰৰ কাষতে বুলিয়ে ক'ব পাৰি, 500 ঘৰমান পাৰ হৈয়ে পায়গৈ, সেইকাৰণে যিহেতু ঠাণ্ডা দিন ন, খোজকাঢ়ি আহিলোঁ আৰু ভাল লাগিলে আহি। আচলতে আমি ফোন কৰি আহিছোঁ আৰু, দুগৰাকী বৌ আহিব, যিগৰাকী মোক বিয়াই বাৰুৱে চবতে দেখি থাকে, তেওঁলোকে আহিব, ফোন কৰি ল'লোঁ আচলতে, ফোন কৰি পেলাই কি হয়, আহিলে গোটেইবোৰ লগ হ'লেহে আচলতে খেলবোৰ চাই ভাল লাগে, নহ'লে খেল চাই ভাল নালাগে, লগত চিনাকি বা চব চিনাকিয়ে হয়, গাঁৱৰে হয় তথাপিতো, আৰু আমি কিজনী জা জোৱালীও যিহেতু হৈছোঁ, সেইকাৰণে ভাল লাগে আৰু, একেলগে বহোঁ, একেলগে হেৰি কৰোঁ। তাৰপাছতে এয়া অকণমান পৰিৱেশটো মই এওঁক মোবাইলটো দিছিলোঁ যে অকণমান কৰি দিবা, গতিকে এওঁ কৰি দিছে, এইফালে কিজনে গামোচালৈ আমাৰ ইয়াৰ অচি ছাৰো বহি আছে তাতে, তেওঁ আহিছে যিহেতু এতিয়া গেষ্ট হিচাপে মাতিছিলে, তেওঁ আহিলে, আৰু মই এইফালে বহি দিছিলোঁ যিহেতু খেল আৰম্ভ হ'বহে, এতিয়া এনেই খেলি আছিলে, তাৰপাছতে মোবাইলত মই অকণমান অকণমান যিহেতু ভিডিঅ' কৰি আছিলোঁ, কে বহুতক দেখাই আছিলোঁ। ইমান ঠাণ্ডা আচলতে কোনোদিন বাহিৰত ওলোৱা নাই ন,
মানে কি মই ঠাণ্ডা দিন হোৱাৰ পৰা ক'বলৈ গ'লে ইমান এইকেইদিন যিহেতু বহুত বেছি ঠাণ্ডা পৰিছে অলপ দিনৰ পৰা, সেই বিয়াতে ওলাই যোৱা, তেতিয়া বিয়াততো ইমান ঠাণ্ডা নাছিলে, কাপোৰ চুৱেটাৰ পিন্ধিবলগীয়া হোৱাই নাছিলে। এতিয়া বাহিৰত গৈ গম পাইছোঁ বাপৰে ইমান ঠাণ্ডা, মই বোলো ভালেই হ'ল মই পূৰা পেকিঙত আহিলোঁ, নহ'লে ঠাণ্ডাত কিবা হৈ গ'লোঁ হয়। অলপ অলপ খেলখনো অকণমানকৈ দেখাইছোঁ ন, আৰু খেলা আধাতে থৈ পেলাই মই কাক লগ কৰিবলৈ আহিছোঁ চাওকচোন, ঘৰলৈ আহিলোঁ আকৌ। এইয়া বোকাঘাটৰ পৰা আহিছিলে মেৰাপানীলৈ, মেৰাপানীৰ পৰা আহোঁতে আমাৰ ঘৰত সোমাই গ'ল আৰু খুব ভাল লাগিলে। সদায় ভিডিঅ' চাই থাকি আজি আহিলে ভাল লাগিলে, আমি সদায় ব্লগ চাওঁ, আজি ৱাইদা বাক লগ কৰি যাবলৈ আহিলোঁ, ভাল লাগিলে লগ পাই, মোৰো ভাল লাগিলে। তেওঁলোক বোকাঘাটৰ পৰা মেৰাপানী আহি যাওঁতে মোক লগ কৰি গৈছে, যিহেতু আমাৰ ঘৰটো ৰাস্তাৰ কাষতে, আৰু ইমান ভাল লাগিলে ইমান দূৰৰ পৰা আহি মোক লগ কৰিলেহি। আৰু তেওঁলোকে আমাৰ ঘৰত চাহ তাহ একো নেখালেই, কাৰণ খুব লৰালৰি হৈছে ন, যিহেতু বোকাঘাট পাবগৈ লাগিব আৰু দেৰিও হৈছে, সেইকাৰণে গুচি গ'লগৈ। আৰু খুব ভাল লাগিলে আমাৰ ঘৰত অহাৰ কাৰণে। আৰু মই এইখন আৰু এখন খেল দেখাইছোঁ, কাৰণ কিয় জানেনে, সেইফালে দেখিছেনে অচি ছাৰেও খেলিলে, কাৰণ ৰ'ব নোৱাৰিলে তেওঁ খেলিলে আৰু খুবেই ভাল লাগিলে। আচলতে এইবোৰ খেলি ল'ৰা মানুহবোৰে বিশেষকৈ আমাৰ ৰৌনকেই বিশেষকৈ বিৰাট ভাল পাইছে আৰু চাবলৈ, অচি ছাৰত জিকিলে দেই। খেল চাই আহিলোগৈ আৰু অহা আহি পেলাই মুখ হাত ধোৱাৰ আগতে ভাবিছোঁ ভিডিঅ'টো সমাপ্ত কৰাৰ আগতে অথনি যে কৈছিলোঁ কথা কেইটামান ক'ম বুলি, কাৰণ মোৰ যিটো মোৰ আৰু এটা চেনেল আছিল যিটো বাগানীয়া ছোৱালী চিলা, সেই চেনেলটো মই সলাই দিলোঁ, সলাই পেলাই কৰিলোঁ ৱাহিদাজ কিটচেন। বহুতে সুধিব এতিয়া বা বহুতে হয়তো বেয়াকৈ ক'ব, বহুতে ভাল, মোৰ যিটো মানে মই যিটো ভাবিছোঁ সেইটো বুজি পাব তেওঁলোকে, মই বহুতে বুজি পাব, হয়তো তাৰ মাজতে দুই তিনিজনে মানে বেয়া কমেণ্ট কৰিব, নকৰাও নহয়, কাৰণ কেলৈ জানেনে আমাৰ ইউটিউবত বহুত ৰুল থাকে। আৰু মোৰ সেই চেনেলটো যিহেতু মোৰ চেনেল নহয় আচলতে চিলাৰ চেনেল আছিলে, কিন্তু সেই চেনেলটো অলৰেডি বহুত গ্ৰ' হ'ল, মানে 10,000 ছাবস্ক্ৰাইবাৰ হওঁ, আপোনালোকে ইমান মৰম দিছে সেই চেনেলটোতো, গতিকে মই আজি অলপ দিনৰ পৰা আপোনালোকেও মন কৰিছে মই সেই চেনেলটোত ৰেচিপিয়ে দি আছোঁ, কাৰণ আপোনালোকে ৰেচিপিবোৰ চাইছে ভাল পাইছে চাবলৈ, কিন্তু সেই ভিডিঅ'টোত আপোনালোকে চিলাই ভিডিঅ' চাই বেছি ভাল পাইছিলে, কিন্তু কি কৰিম চিলাই ভিডিঅ' নবনায়, ইমানেই জোৰ দিছোঁ ইমানেই কৰিছোঁ, আৰু মই এটা টপিক তাইক উলিয়াই দিওঁ আৰু সেই বস্তুটো তাই অফ কেমেৰাত কৰিব পাৰে, কিন্তু কি হৈছে আজিকালি তাই কেমেৰাটো যদি মই দি দিওঁ সেই বস্তুটো তাই কৰিব নোৱাৰে, কিন্তু মোৰ ব্লগত যেতিয়া তাই কামটো কৰি থাকে মই পটককৈ দেখাই দিওঁ তেতিয়া সেইটো আপোনালোকে দেখে, কিন্তু কেমেৰাটো অন কৰি দিয়াৰ লগে লগে তাই মুখৰ সেইটো বদলি যায়, কৰিব নোৱাৰা হৈ যায়, সেই তেনেকুৱা হৈছে মানে। এতিয়াতো মইতো সেইটোত কি কৰিম, মইতোতো একো কৰিব নোৱাৰোঁ, আৰু তাই এই নকৰোঁ থোৱা বাদ দিয়া মনেই নাযায় ইটোহে সিটোহে তেনেকুৱা, গতিকে আৰু কি হৈছে চেনেলটো যেতিয়া ভিডিঅ' 8 দিনলৈকে আমি ভিডিঅ' নিদিওঁ তেনেহ'লে ৰেভিনিউত বহুত প্ৰব্লেম হয়, ইউটিউবত মানে বহুত কিবাকিবি প্ৰব্লেম হয়, ৱাচ টাইম কাটি দিয়ে, কিন্তু এইটো ধৰক মনিটাইজেশ্যন হোৱা চেনেল, কিন্তু যেতিয়া ডলাৰবোৰ গোট খায় সেইবোৰ কাট খাই যায়, বহুত প্ৰব্লেম হৈছে মানে গ্ৰ' মানে আপোনালোকে বহুত ধুনীয়াকৈ আপোনালোকে মৰম দিছে, কিন্তু ইউটিউবৰ ফালৰ পৰা মানে চেনেলটো মানে উঠিব পৰা নাই, কাৰণ ভিডিঅ' বহুত গেপ হৈছে, আৰু ধৰক বহুত তেনেকুৱা ইউটিউবৰ কিছুমান ৰুল ৰেগুলেশ্যন আছে ন, সেইবোৰ মই বুজাব নোৱাৰোঁ আপোনালোকক, কাৰণ সেইবোৰ টেকনিকেল কিছুমান থাকে ন ইউটিউবৰ কাম, সেইবোৰত আচলতে বহুত প্ৰব্লেম হৈছে, সেইকাৰণে মই আপোনালোকে চিলাৰ ভিডিঅ'বোৰ পাব মোৰ চেনেলত পাব, তাই যিবোৰ এক্টিভিটি ধেমালি কৰি থাকে ঘৰতে যেনেকৈ ফূৰ্তি কৰি থাকে সেইখিনি মোৰ চেনেলতে দেখাম, কিন্তু এইটো সিটো চেনেল মই ৱাহিদাজ কিটচেন কৰি পেলালোঁ, কাৰণ বহুতে আচলতে ব্লগৰ মাজৰ ৰেচিপিটো চাবলৈ অসুবিধা পায়, কিছুমান মোৰ ভিউৱাৰ্ছ এনেকুৱা আছে তেওঁলোকে অকল ৰেচিপি চাবলৈ আহে মোৰ চেনেলত, আৰু কিছুমানে ব্লগ চাই ভাল পায়, গতিকে দুইটা সেইকাৰণে মই বেলেগ বেলেগ কৰি দিছোঁ, সিটো চেনেলত মোৰ এতিয়া সম্পূৰ্ণ ৰেচিপি থাকিব আৰু এইটো চেনেলত সম্পূৰ্ণ মোৰ ব্লগ থাকিব, গতিকে আপোনালোকে সেইটোত বেয়া নাপাব, বহুতে মোক কৈ আছে কি হ'ল তুমি নামটো সলাই দিলা দেখোন, কিয় তুমি নামটো সলালা, আচলতে আমি কোনো ধৰণৰ এনেকুৱা হ'ব বুলি মই সপোনতো ভবা নাছিলোঁ, কিন্তু আৰু মই সঁচা কথা ক'ব গ'লে সেইটো চেনেলত মই খুলিছিলোঁ হয়, কিন্তু ইমান যে মৰম পাম, ইমান আপোনালোকে সহায় কৰিব, ইমান মৰম দিব মই সঁচাকৈয়ে ভবা নাছিলোঁ, কিন্তু এতিয়া ইমানকৈ আপোনালোকে উঠোৱাৰ পাছত সেই আপোনালোকৰ চেনেলটো মই আপোনালোকৰ বুলিয়ে কৈছোঁ, কাৰণ আপোনালোকে চাই ভাল পায় যিহেতু,
কেলেনো মই বন্ধ কৰি দিওঁ সেইকাৰণে মই ৰেচিপি চেনেল কৰিব লালোঁ ভাল ভাল যিখিনি মই জানো মই মোৰ শাহুৰ পৰা শিকিছোঁ সেইখিনি বস্তু আৰু মই যিখিনি এতিয়া নতুনকৈ শিকি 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 বনাই বনাই আপোনালোকক দিছোঁ সেইখিনি বস্তুকে মই আপোনালোকক দিম আপোনালোকে মৰম দিব আশীৰ্বাদ কৰিব বুলি আশা থাকিলে গতিকে চাব ৱাহিজাজ কিটচেন সেইটো চেনেলো আৰু ৱাহিজাজ ব্লগকটো বহুত মৰম দিছে তেনেকৈ সেইটো চেনেলকো মৰম দিব আৰু সেই তাত যিখিনি ভিডিঅ' আপোনালোকে চাব বিচাৰিছিলে নিশ্চয় মই এইটো মোৰ চেনেলতে দিবলৈ চেষ্টা কৰিম গতিকে আজি খেল চালোঁ ইমান ভাল লাগিলে খেলখন চাই অচি ছাৰেও খেলিলে আপোনালোকক দেখালোঁ গতিকে ৰৌনকেও ফুল এনজয় কৰিলে ৰৌনকে এতিয়া অকণ পঢ়িব ন দাদা অকণমান পঢ়িব আৰু কাৰণ আধা পঢ়ি পেলাই গৈছিলে ন আধাতে থাকি গৈছিলে গতিকে মোক কৈ গৈছিলে সি যে আম্মা মই আহি পেলাই পঢ়িমহি ন এটা পিন্ধি লোৱা ঠাণ্ডা লাগিছে নহয় গতিকে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু আলনাডাল মন নকৰিব কাৰণ এতিয়া ৰৌনকে আহি জেকেট চাৰ্ট চব এতিয়া খুলি থৈছে গতিকে এইবোৰ ঠিক কৰিব আছে বিছনাখনো দেখিছে নহয় অৱস্থা নাই সেইখনো ঠিক কৰিব আছে গতিকে সেইবোৰ কাম কৰি লওঁ আৰু ভাত পানী অকণমান ঠিক কৰিব আছে 9:30 বাজিলে অকণমান চিলাই ঠিক কৰি দিছোঁ অকণমান এতিয়া মই ঠিক কৰিমগৈ গতিকে নতুন এটা ভিডিঅ'লৈ আহি আপোনালোকৰ মাজলৈ ধন্যবাদ।